মহানগৰীৰ সমীপৱৰ্তী চন্দ্ৰপুৰত বন্যহস্তীৰ বিচৰণ খাদ্যৰ সন্ধানত আমচাং অভয়াৰণ্যৰ পৰা ওলাই আহিছে বন্যহস্তীৰ এটা বৃহৎ জাক খামব্ৰেঙা বিলত জলকেলি হাতীৰ জাকটোৰ ৰেলপথৰ পৰা প্ৰায় পাঁচ মিটাৰ দূৰত অৱস্থান কৰিছে হাতীৰ জাকটোৱে ইয়াকে লৈ এতিয়া আতংকিত হৈ পৰিছে পথচাৰী ঘটনাস্থলীত এতিয়ালৈ উপস্থিত হোৱা নাই বন বিভাগৰ লোক এই মুহূৰ্তত আমি কিছু দৃশ্যাৱলী দেখুৱাব বিচাৰিছো আপোনালোকে প্ৰত্যক্ষ কৰিছে টেলিভিশ্যন স্ক্ৰীণত খামব্ৰেঙা বিলত জলকেলি হাতীৰ জাকটোৰ সাধাৰণ জনতা কিছু আতংকিত হৈ পৰিছে ৰেলপথৰ পৰা প্ৰায় পাঁচ মিটাৰ দূৰত অৱস্থান কৰিছে হাতীৰ জাকটোৱে Oh!